ভাইটিটো এতিয়া ঘুণীয়া হৈছে অলৰেডি। আমি ডিব্ৰুগড় মেডিকেললৈ ডক্টৰে লিখিলে ডিব্ৰুগড়লৈ নিলোঁ। ডিব্ৰুগড়ৰ পৰা অনাৰ পিছতো এতিয়ালৈকে সি কোনো ধৰণৰ ইম্প্ৰুভমেণ্ট তাৰ হোৱাই নাই। পেচেণ্ট এতিয়ালৈকে একে আছে। প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ যোগাযোগ এতিয়ালৈকে আমাৰ লগত কৰা নাই। তেওঁলোকে প্ৰশাসনৰ লগত যোগাযোগ কৰোঁতে তেওঁলোকৰ এটাই কথা, তেওঁলোকে 108খন পঠাব, আমি গৰমৰ মেডিকেলত ভাইটিক লৈ যাব লাগে। কাৰণ গৰমৰ মেডিকেলখনলৈ নিবলৈতো তাতে কোনো বিশেষৰ ডক্টৰ নায়েই। তাতেতো নিলে তাৰ গাৰ বিষ আৰু বেছিহে হ'ব। তেওঁলোকক এটাই অনুৰোধ, তেওঁলোকে যাতে আহে, আহি নিজে এবাৰ পেচেণ্টটোক চাই তেওঁলোকে কৰিব লগা দায়িত্বখিনি তেওঁলোকে ডি চি আৰু এম এল এ ছাৰ আমাৰ ঘৰলৈ আহিছিলে। আহোঁতে তেওঁলোকে মাহঁতক কৈ থৈ গৈছে, তেতিয়া আমি নাছিলোঁ, তেওঁলোকে কৈ গৈছে যে আমি আপোনালোকৰ লগত আছোঁ। তেনেকৈ কৈ যোৱাৰ পিছতো এতিয়া আমি যোগাযোগ কৰিলে তেওঁলোকৰ পৰা কোনো ধৰণৰ ৰেছপন্স পোৱাই নাই। গতিকে তেওঁলোক আহক, আহি তেওঁলোকে কেনেধৰণে কি কৰিব খোজে কৰক সোনকালে। ভাইটিৰ দিনক দিনে বেয়াই হৈ গৈ আছে, আজি আৰু বেছি গা বেয়া হৈছে। ডক্টৰে কৈছে তাৰ কোনো ধৰণৰ চাব লগা পেচেণ্ট নহয়, সি অলৰেডি সুস্থ হৈ গৈছে। কিন্তু তাৰ পৰা অনাৰ পিছত ভাইটিৰ আৰু বেছিহে হৈ গৈ আছে গা বেয়া। হয়, তেওঁলোকে তাৰ ডিব্ৰুগড়ৰ পৰা অনাৰ পিছত তেওঁলোকৰ দায়িত্ব সিমানতে শেষ কৰিব খুজিছে। কাৰণ মই কালি ডি এছ পি ছাৰলৈ দিনটোত 3-4 বাৰ ফোন কৰিছোঁ, তেওঁলোকৰ একেধৰণৰ কথাই তেওঁক মই বাৰে বাৰে কৈছোঁ, ডি চি মেমৰ সৈতে আমাক যোগাযোগ কৰাই দিয়ক। তেওঁ কোনো ধৰণৰ যোগাযোগ কৰাই দিব খোজা নাই যিহেতু। তেওঁ সেইখিনিয়ে কৈছে গৰমৰলৈ নিব লাগে, তেওঁলোকৰ ডি চি মেম মাজুলীৰ আউটত আছে, তেনেকৈ কৈছে। এতিয়া আহিব নোৱাৰিব তেওঁলোকে, আমি মাত্ৰ গৰমৰলৈ লৈ যাব লাগে ল'ৰাটো। কেছৰ সম্পৰ্কত তেওঁলোকে কৈছে ডি চি মেমৰ লগত যোগাযোগ কৰিলেই হ'ব, তেওঁলোকৰ ক'ব লগা নাই যিহেতু ডি চি মেম তেওঁলোকতকৈ ওপৰত আছে, তেওঁলোকে ডি চি মেমে ক'লেহে কিবা এটা কৰিব পাৰে। ডি চি বাইদেউৰ ওপৰত কেছ নলয় নলয় থানাৰ পৰা ডি এছ পি ছাৰেও কৈছে, অ' চি ছাৰেও কৈছে। তেওঁলোকে সেই ডি এছ পি মেমৰ ডি চি মেমৰ সৈতে কণ্টেক্ট কৰিব কৈছে, তেওঁলোকৰ ক'ব লগা সেই বিষয়ত একো নাই বুলি কৈছে। তাৰতো এতিয়া উশাহে ল'ব নোৱাৰে, মাথা ঘূৰাই থিয় হৈ দিলে ভৰি দুখনৰ পৰা মাথাত বিষ উঠে, হাৰ্ট বিটটো মাজে মাজে বহুত বেছি বাঢ়ি যায়, গাৰ বিষটো একেই আছে। খোৱা বোৱা কৰিব পৰা নাই, ৰাতিপুৱাৰ পৰা একো খোৱাই নাই, আজি 8 দিন হৈ গ'ল। প্ৰশাসনৰ এতিয়া কোনো ধৰণৰ যোগাযোগে কৰা নাই এতিয়ালৈকে। তেওঁলোকে মেডিকেললৈ নিয়ালৈকে যিখিনি যোগাযোগ ৰাখিলে তাৰপিছত এতিয়া কোনো ধৰণৰ যোগাযোগ নাই। মানে এতিয়া উঠিবই পৰা নাই, ল'ৰা একেবাৰে অৱস্থা বেয়া। প্ৰথম দিন নৈয়াৰ পৰা উঠিছিলে, উঠি মেলি এতিয়া বিচনা পৰাই উঠিব নোৱাৰে। মানে নাই অহা, তেতিয়া আহিছিলে পিছদিনা, এই ল'ৰা আনিব পিছদিনা, তাৰপৰা কোনো অহা নাই, কোনো অহাই নাই। তেখেতসকল আহক চাওকহি। ডি চি বাইদেউ কৈছিলে দৰকাৰ হ'লে বাহিৰলৈও লৈ যাম, ভাল চিকিৎসা কৰিম, এতিয়া তাৰ একো হোৱাই নাই, খা খবৰেই লোৱা নাই, কি হৈছে কি মেলিছে। এক্সিডেণ্ট বা দুৰ্ঘটনা কাৰো কাম্য নহয়। আকস্মিকভাৱে প্ৰশাসনিক বিষয়াৰ গাড়ীয়ে স্কুলত পঢ়ি থকা দুজন ল'ৰাক মহতিয়াই পেলাইছিল, তাৰে এজন ইতিমধ্যে আমাৰ মাজৰ পৰা গুচি গ'ল। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক, আমি সেয়া কামনা কৰিছোঁ। আৰু যিগৰাকী আমাৰ 10ম শ্ৰেণীত পঢ়ি থকা আমাৰ ছাত্ৰ, মোৰে ভাগিন হয়, আৰু তেওঁ বৰ্তমান আমাৰ মাজতে আছে। সেই এক্সিডেণ্টৰ পাছত প্ৰশাসনিকভাৱে যিটো তৎপৰতা দেখাব লাগিছিল, আমি সেই তৎপৰতা দেখা নাই। যিহেতু তেখেতৰ ভৱিষ্যতটোৱেই গোটেইখিনি আগলৈ পৰি আছে, গতিকে আমি আশা কৰিছোঁ প্ৰশাসনিক দিশৰ ফালৰ পৰা তেখেতসকলে উন্নত পৰ্যায়ৰ চিকিৎসা ব্যৱস্থা কৰক। যিহেতু ল'ৰাজনে আমাক জনাইছে, আমি সঘনাই খবৰ খাতি লৈ আছোঁ, তেওঁ থিয় হৈ দিলে মূৰটো ঘূৰাই আৰু সন্মুখৰ বস্তু অকণমান সময় চালেই তেওঁ হলি পৰিব খোজে, আৰু তেওঁ ইতিমধ্যে সজ্জাগত, তেওঁ উঠিব মেলিব পৰা নাই। গতিকে আমি স্থানীয় ব্যক্তি হিচাপে আমি প্ৰশাসনক অনুৰোধ জনাওঁ যে তেখেতসকলে আহি শিশুটিৰ পৰ্যবেক্ষণ কৰি কেনেধৰণে চিকিৎসা কৰিলে ল'ৰাটোৰ ভৱিষ্যত এজন নাগৰিক হিচাপে আমি এই দুখীয়া আপোনালোকে দেখিছেই যে এই ঘৰখনত চিকিৎসা কৰিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা নাই, ভাতে ভঁৰালে যেনে তেনে দুমুঠি খাই আছে। গতিকে তেখেতসকলে যদি উন্নত চিকিৎসাৰ কাৰণে বেলেগলৈ নিবলগীয়া হয়, তেনেকৈও তেওঁলোকৰ তাৰমানে সক্ষমতা নাই। গতিকে আমি আশা কৰিছোঁ
প্ৰশাসনক তেখেতসকলক উন্নত চিকিৎসাৰ কাৰণে লোৱাটো কি পৰিস্থিতি আছে, কেনেকুৱা হৈ আছে, সেই কথাখিনি পৰ্যবেক্ষণ কৰি তেখেতসকলক তেখেতক চিকিৎসা প্ৰদান কৰি যে মাক বাপেকৰ বুকুত সুস্থ হৈ জীয়াই ৰাখিবলৈ সুবিধা দিয়ক, এইখিনি আমি আশা কৰিছোঁ আৰু প্ৰশাসনক আমি দাবী জনাইছোঁ। আমি জনাইছোঁ যে দুৰ্ঘটনাটোৰ পাছত প্ৰশাসনিক বিষয়াসকল তেখেতসকলৰ লগত যোগাযোগ কৰিছিল, ডিব্ৰুগড়লৈ চিকিৎসাৰ কাৰণে নিছিল, ডিব্ৰুগড়লৈ চিকিৎসা কৰাৰ পাছত তেখেতক ডিচাৰ্জ দিলে, ডিচাৰ্জ দিয়াৰ পাছত ঘৰত আনি যেতিয়া পাইহি তেওঁ বিচনাত আছে, আগত মই সেই কথাখিনি ক'লোঁ তেওঁ কি কি চিণ্টমে দেখা দি আছে। গতিকে সেই চিণ্টমখিনি যদি এনেকৈয়ে থাকে তেতিয়াহ'লে অনাগত দিনত সেই শিশুটি ভৱিষ্যতটো যে অন্ধকাৰ হ'ব সেইটো আমি লক্ষ্য কৰিছোঁ। আৰু লগতে আমি জনাইছোঁ যে ডিব্ৰুগড়ৰ পৰা অনাৰ পাছত তেখেতসকলৰ পৰিয়ালৰ লোকে আমাক জনাইছে যে আমি বিভিন্ন যোগেদি তেখেতসকলৰ লগত যোগাযোগ কৰিছোঁ, কিন্তু তেখেতসকলে কোনো ধৰণৰ আমাক আশা দিয়া নাই। সেইকাৰণে আমি স্থানীয় এগৰাকী ব্যক্তি হিচাপে কৈছোঁ, তেখেতসকলে পৰিয়ালটোৰ লগত পূৰ্ণাংগৰূপে যোগাযোগ কৰি শিশুটিৰ ভৱিষ্যত যাতে সুৰক্ষিত হয় সেইখিনি কৰিবৰ বাবে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ।